মই উপস্থিত আছোঁ মঙলদৈ সমষ্টিৰ অন্তৰ্গত কুমাৰপাৰা গাঁৱত জলজলি পঞ্চায়তৰ অন্তৰ্গত কুমাৰপাৰাৰ এইখন দলং আচলতে গাঁৱৰ ৰাইজে নিৰ্মাণ কৰিবলগা অৱস্থাৰ সৃষ্টি হৈছে দেশে আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস পালন কৰি গ'ল কিন্তু এতিয়ালৈ কিন্তু কোনো এজন জনপ্ৰতিনিধিয়ে এইখন দলং নিৰ্মাণ কৰি নিদিলে যাৰ কাৰণে প্ৰতি বছৰে আচলতে বাৰিষা পাৰ হোৱাৰ লগে লগে এই এই গাঁওখনৰ লোকসকলে এই দলংখন বাঁহেৰে নিৰ্মাণ কৰি যাতায়তৰ সুবিধা কৰি লয় বাৰম্বাৰ যি বিধায়ক মন্ত্ৰী ওচৰলৈকে চাপিছিল যদিও কিন্তু কোনো ধৰণৰ কাণ খাৰ নাই জনপ্ৰতিনিধিসকলৰ আমি গাঁৱৰ লোকসকল আছে কাৰণলৈ চেষ্টা কৰিম যিহেতু অতি গুৰুত্বপূৰ্ণ এইটো পথ আৰু এই পথটোৰে দৈনিক ছাত্ৰ ছাত্ৰী কাৰ্যালয়লৈকে যোৱা লোক শিক্ষক শিক্ষয়িত্ৰীসকল অহা যোৱা কৰে কিন্তু এই দলংখন নোহোৱাৰ কাৰণে বিশেষ অসুবিধাৰ সন্মুখীন হৈ আহিছে আমি গাঁৱৰ লোকসকল আছে যিহেতু গাঁৱৰ প্ৰায় চাৰি শতাধিক লোক এই ধৰণে ওলাই আহি শ্ৰমদান কৰিছে দেখিছোঁ গাঁৱৰ লোক ওলাই আহিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে চৰকাৰ আছে প্ৰশাসন আছে পঞ্চায়ত আছে কোনো কাণখাৰ নাই হয় আমাৰ গাঁও কুমাৰপাৰা আৰু জলজুলি গাঁও পঞ্চায়তৰ ভিতৰত দাহিমোজাৰ এইখন গাঁও আৰু আমাৰ ডেৰশ ঘৰমান মানুহ আছে আৰু অকল এই ডেৰশ ঘৰ মানুহৰে যাতায়তী নহয় ইয়াৰ আমাৰ নিকটৱৰ্তী যিখিনি গাঁও আছে যে কামেপাৰা আছে আৰু অন্যান্য যিখিনি আমাৰ চুবুৰীয়া সেইসকলৰ মাজত যিটো সামাজিক বাতাৱৰণ সৃষ্টিৰ কাৰণে সাংস্কৃতিক বাতাবৰণ সৃষ্টিৰ কাৰণে অহা যোৱা ব্যৱসায় পাতি আৰু বিশেষকৈ শিক্ষানুষ্ঠানৰ যিসকল ছাত্ৰ ছাত্ৰী শিক্ষক আৰু স্থানীয় ৰাইজ আমাৰ ব্যৱসায়ী বহুত আছে সেই ব্যৱসায়ীসকলৰ একমাত্ৰ ৰাস্তা এইটো কি লোক দৈনিক অহা যাওয়া করে এতে দৈনিক মানে হাজারের অধিক মানুহ অহা যাওয়া করে কি গাঁর সংযোগে এই গোটাই অঞ্চল মানে দাহি মৌজার এই যে জলজলি পঞ্চায়তৰ গাও আছে গে কামেপারা আছে আর ইফালে গরিয়াপারা আছে লগতে আমার কেউটপারা আছে ওচৰতে আর সুবাবিল মই নাম নাই এই মূল গাঁও এইখানে আর এইখিন ইফালেও নগাও আর ধৱাপাৰা সেই গাঁৱৰ মানুহেও আমাৰ মাজত অহা যোৱা কৰে গুৰুত্বপূৰ্ণ পথ যিহেতু এইটো গুৰুত্বপূৰ্ণ পথ সেই পথটোৰে যি এটি সুতি আচলতে যি মৰা নদী এই মৰা নদীটোৰ ওপৰত দলং নিৰ্মাণ কৰিবৰ কাৰণে জনপ্ৰতিনিধিসকলক বাৰম্বাৰ আবেদন নিবেদন কৰি আহিছিল যদিও কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ কাৰণে গাঁৱৰ ৰাইজ এই ধৰণে ওলাই আহিব লগা হৈছে পূৰা গাঁৱৰ ৰাইজ ওলাই আহিব লগা হৈছে আপোনালোকৰ এইটো পঞ্চায়তৰ প্ৰতিনিধিসকলে খবৰ লয় জানো এতিয়া বাৰু ইয়াত ইয়াত আমাৰ প্ৰথম কথা হ'ল আমি মঙলদৈ টাউনৰ পৰাই মাত্ৰ পাঁচ কিলোমিটাৰ অসম চৰকাৰে কিন্তু বাৰে বাৰে কয় এই অসমত উন্নয়নৰ ঢল বৈকিছি কিন্তু অসম চৰকাৰক মই এটা কথা জনাব ওলাইছোঁ যে মঙলদৈ টাউনৰ পৰাই পাঁচ কিলোমিটাৰ নহয় এই পাঁচ কিলোমিটাৰ নোহোৱা ৰেভেনিউ ভিলেজ এইখন কুমাৰপাৰা গাঁও ইয়াত দেওমনৈ জলজলি হস্পিটেল ইয়াত নাহৰবাৰী ইয়াত উতলা সম্পূৰ্ণ এই মানুহখিনি এই ৰাস্তাটোদি অহা যোৱা কৰে এতিয়া আমি কোমাৰ পৰা ৰাইজে এই মানুহখিনিৰ কাৰণে গোটাই ৰাইজৰ তিৰি চলি সকলো ডেকা বুঢ়া সকলো ওলাই এই দলং নিৰ্মাণ কৰিবলগীয়া হৈছোঁ গাঁঠিত ধন ভাঙি গতিকে অসম চৰকাৰক এটা কথা জনাব খোজো ইয়াত বহুত কৰ্মচাৰী পৰিষদৰো ইয়াত মানুহ আছে একদম টপ লিডাৰ আছে আৰু ইয়াত ভাল ভাল শিক্ষক আছে মানে ভাল ভাল ছাত্ৰ ছাত্ৰী আছে অসমত নাম কৰা ছাত্ৰ ছাত্ৰী আছে তেনেস্থলত কিন্তু অসমৰ আমাৰ বিভাগীয়া কৰ্তৃপক্ষই আজিৰ তাৰিখলৈকে ইয়াত খবৰ লোৱা নাই পঞ্চায়তৰ প্ৰতিনিধিটো ইয়াত ইয়াৰ ঠায়াতো দেখা নাই পঞ্চায়তৰ প্ৰতিনিধি গতিকে অসম চৰকাৰক এই আমি কোনোবা ৰাইজৰ হৈ জনাব খোজোঁ অতি শীঘ্ৰে এই মঙলদৈ টাউনৰ পৰাই পশ্চিম ফালে মাত্ৰ পাঁচ কিলোমিটাৰ দূৰত এই গাঁওখন আছে তেওঁলোকে আজিলৈ চকু মোজা কুলি ভাও ধৰি আছে প্ৰতি বছৰে বছৰকৈ দুবাৰ তিনিবাৰ বনাব লাগে ইলেকশ্যনৰ সময়ত তেখেতলোকে আহি কি ক'ব যে আপোনালোকৰ এই ৰাস্তা এই দলং আপোনালোকৰ ইলেকশ্যনৰ পিছতে বনাই দিম বা ইলেকশ্যনৰ আগত কৰি দিম কিন্তু কথা এষাৰ কৈ যায় ফটোকাৰ ফেন কণ টাই কিন্তু ডাঙৰকৈ ক'ব নিশ্চয়কৈ দেখুৱাম এই অকল লোকে শ্ৰমদান কৰিছে গাঁঠিৰ ধন ভাঙি তেওঁলোকে এই দলংখন নিৰ্মাণ কৰিছে কৈছে ইতিমধ্যে গাঁৱৰ লোকসকলে যে জনপ্ৰতিনিধিসকল আছে পঞ্চায়ত জনপ্ৰতিনিধি বিধায়ক লগতে যি প্ৰশাসনৰ লোক আছে গড়কাপ্তনী বিভাগ আছে কিন্তু কোনো এটা বিভাগৰ কিন্তু কাণখাৰ নাই বিভাগসকলে কিন্তু এই দলংখন নিৰ্মাণ কৰাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে যাৰ কাৰণে এইধৰণেই আচলতে বাঁহৰ দলং নিৰ্মাণ কৰিব লগা হৈছে গাঁৱৰ লোকসকলে আৰু কৈছোৱেই যে গাঁৱৰ লোকসকল ওলাই আহি সকলোৱে এইধৰণে শ্ৰমদান কৰি তেওঁলোকে বাঁহৰ দলংখন নিৰ্মাণ কৰিছে এই ইয়াতে আপোনালোকৰ কৃষকসকল যথেষ্ট আছে কৃষকসকলে অহা যোৱা কৰে ব্যৱসায়ীসকল আছে অহা যোৱা কৰে এই এই যাতায়তটোৰ অসুবিধাৰ ক্ষেত্ৰত লোকচানৰ সন্মুখীন হ'ব লগা হৈছে আমাৰ লোকখন হৈছে চলি পুলি নিবা নোৱাৰি স্কুলক আৰু ক'ৰবাত গাড়ী ঘোৰা নিবা নোৱাৰি ঘূৰি যাব লাগে এনেকুৱা অসুবিধাৰ কাৰণে আমাৰ মানে শাস্তি হাৰাশাস্তি হৈছে নিশ্চয়কৈ হাৰাশাস্তি নিশ্চয়কৈ ৰোগীৰ লগতে যি যিসকল দৈনন্দিন অহা যোৱা কৰা লোক সেইসকলে কিন্তু এই দলংখন নোহোৱাৰ কাৰণে যাতায়াত কৰিব নোৱাৰে আচলতে জীয়াটো ভুগিব লগা হৈছে বাৰম্বাৰ কৈছোঁৱেই যে বাৰম্বাৰ প্ৰশাসনক আবেদন নিবেদন জনোৱাৰ পিছতো কিন্তু কোনো ধৰণৰ কাৰখাৰ নাই বাৰম্বাৰ জন আবেদন জনাইছে আপোনালোকে হয় তাৰপিছত এই ধৰণে এই কাৱল ওলাই আহিব লাগিব লগা হৈছে হয় আমি বাৰে বাৰে এই কথাটো চৰকাৰক দৃষ্টিগোচৰ কৰি আছোঁ কাৰণ আমাৰ প্ৰতি বছৰ বাৰিষা আহিলে আমাৰ দৰং দলংখন দুবাৰ তিনিবাৰ আমি মেৰামতি কৰি ল'বলগীয়া হয় আৰু বিশেষত আমাৰ চিকিৎসাৰ ক্ষেত্ৰত ওচৰতে আমাৰ জলচলি জলজলি স্বাস্থ্যসেৱা এখন আছে তাত জনাৰ চৌকা মডেল হস্পিটেল আছে তালৈকে যোৱাৰ একমাত্ৰ পথ হৈছে এইটো এই জৰাজীৰ্ণ পথ অৱস্থাৰে আমি এখন চাৰিচকীয়া বাহনেৰে বা ওৱান জিৰ' এইট এখন আমি গাঁৱলৈ পাৰ কৰিব নোৱাৰে আৰু আমি এইখিনি ঠেলাৰে আনি বা অন্য ৰিক্সাৰে আনি দলঙত ৰোগীটো নুমাই লৈ আমি পাৰ কৰিবলগীয়া অৱস্থা হয় গতিকে চৰকাৰক আমি বাৰে বাৰে দৃষ্টিগোচৰ কৰাৰ ক্ষেত্ৰতো কিয় বা এনেকুৱা অৱহেলা কৰি আছে আমি নাজানো সদশেষত আমি স্কুলীয়া ছাত্ৰ ছাত্ৰীখিনি আৰু আমাৰ দৈনন্দিন দিন হাজিৰা কৰা মানুহখিনি যাতে যাতায়তী সুচল হয় তাৰ কাৰণে আমি বাঁহৰে নিৰ্মিত দলং নিৰ্মাণ কৰি আচৰণ কৰিছে নিশ্চয়কৈ বাঁহৰ দলং তেওঁলোকে নিৰ্মাণ কৰি লৈছে পুনৰ কৈছোঁ যে এইখন এখন অতি গুৰুত্বপূৰ্ণ এইটো এটা গুৰুত্বপূৰ্ণ পথ আৰু এই গুৰুত্বপূৰ্ণ পথটোৰ মাজত থকা এইখন এখন আচলতে এখন গুৰুত্বপূৰ্ণ দলং কৈছোঁৱেই যে কেইবাখনো গাঁৱৰ সংযোগী এই দলংখনেৰে দৈনিক হাজাৰ হাজাৰ লোক অহা যোৱা কৰে কিন্তু এই দলংখন নিৰ্মাণ কৰাৰ কাৰণে চৰকাৰ বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ কাণখাৰ নাই গাঁৱৰ ৰাইজে শ্ৰম দান কৰি গাঁঠিৰ ধন ধন ভাঙি তেওঁলোকে এই দলংখন নিৰ্মাণ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে